Hello everyone, welcome to Abid Siksha. So आज हम class 10 economics और chapter number 1 money and banking और केटामान important MCQs discuss करिम. So last class आमार economics chapter 1 और part 1 असिले नाजिर class part 2 होबो जद आमी आरु केटामान questions discuss करिम. So let's start the video. So आमार first question আজি होइसे consider the following statements about the characteristics of money and choose the correct answer. So याते खुदिसे जे केटामान स्टेटमेंट दिसे न दुटा स्टेटमेंट दिसे यार পৰা কোনটো স্টেটমেন্ট কারেক্ট হয় अबाउट কি ক্যারেক্টারিস্টিক্স অফ মানি মানিৰ ক্যারেক্টারিস্টিক্স কি হয় ঠিক আছে হেতু কনসিডার কৰি আমাক চুজ কৰিব দিছে অপশন কারেক্ট কোনটো হয় সো আমি লাস্ট ক্লাছত কি কৰিছিল আমি মানিৰ ক্যারেক্টারিস্টিকক ডিসকাস কৰিছিল ন কেটামান সো আমি চাও ইয়াতে এপ্লাই হয় নে নহয় ঠিক আছে সো ফার্স্ট দিছে মানি মাস্ট হ্যাভ জেনারেল একসেপ্টেবিলিটি সো কি কৈছে যে মানি কি হ'ব লাগিব generally acceptable হ'ব লাগিব মানে যিমানো মানুহ আছে সকলোৱে মানিক একসেপ্ট কৰিব লাগিব ঠিক আছে সো এইটো আমি জানো হয় characteristic of money হয় নে নহয় হয় সো নেক্সট দিছে fish eggs milk etc can be money সো এটা কৈছে যে fish eggs milk etc money হ'ব পাৰে নোৱাৰে barter systemৰ সময়ত হ'ব পাৰে ঠিক আছে barter systemৰ যদি কথা কৈছে তেনেহলে আমি as a form of exchange use কৰিব পাৰো suppose কোনবা ফিশক এগৰ লগত exchange কৰিব পাৰে and এগক মিল্কৰ লগত exchange কৰিব পাৰে কিন্তু মানি এতিয়া আমি যদি কও মানি নহয় ঠিক আছে form of exchange হ'ব পাৰে but মানি হ'ব নোৱাৰে সো এটো incorrect হ'ব সো আমাৰ কি হ'ব correct answer হ'ব option number only 1 ঠিক আছে সো 1 is true আৰু কি 2 is false ঠিক আছে so next question this is Land, gold and silver are also assets like money but their liquidity is less than that of money because etia koise je land hoise ba gold hoise ba silver hoise na ei hokolobur bostu ki hoy assets hoy etia asset mane ki hoy asset mane jikono eta bostu juntu bostu mane eta manuhe own kore thik ase owned by a person or কি হ'ব পাৰে এন্টিটি হ'ব পাৰে মানে কিবা এটা অৰ্গানাইজেচন হৈ গল ফৰ্ম হৈ গল কোম্পানী হৈ গল ঠিক আছে ওন কৰিব লাগিব এন্ড ভ্যালু হ'ব লাগিব obviously ঠিক আছে সপোজ এটা মোৰ কাৰণে মোৰ এসেট হ'ব পাৰে আমাৰ যদি ল্যান্ড আছে ল্যান্ড হ'ব পাৰে ঠিক আছে তাৰ পিছত মোৰ যদি কিবা জুৱেলাৰীজ আছে হেবোৰ এসেট হ'ব পাৰে ঠিক আছে সো এইবোৰ হৈ গল এসেট সো কি হয় ল্যান্ড গোল্ড এন্ড সিলভাৰ কি হয় এসেটস হয় ঠিক আছে মানিৰ নিচিনা এসেটস হয় কিন্তু কি হয় liquidity is less than that of money কিন্তু এই সকলোবোৰ বস্তুৰ কি হয় liquidity যোনটো এটা characteristic হয় এটা কম হয় compared to money মানিৰ নিচিনাকে liquid নহয় কিয় নহয় কৈছে ঠিক আছে এতিয়া these are very precious বহুত precious হয় ঠিক আছে বহুত valuable হয় these are not perishable মানে শেষ হ'ব নোৱাৰে these can be not instantly converted into goods and services ইয়াতে কৈছে যে এই বস্তুবোৰ কি হয় instantly আমি goods or service লবৰ কাৰণে আমি কনভাৰ্ট কৰিব নোৱাৰো and কৈছে these cannot be instantly sold out instantly আমি sell কৰিব নোৱাৰো কৈছে ঠিক আছে সো আমি যদি চাও land gold and silver কি হয় কম লিকুইড হয় compared to money বা cash ঠিক আছে আমি যদি এটা দোকানত যাও আমি suppose gold লৈ যাও তেনেহলে আমি সেই দোকানৰ বস্তু কিনিব পাৰিম জানো আমি নোৱাৰিম কাৰণ সকলোৱে গোল্ডক তো একসেপ্ট নকৰে গোল্ড মানি তো নহয় ঠিক আছে আমি কি কৰিব লাগিব এই গোল্ডক আমি কনভাৰ্ট কৰিব লাগিব ইনটু ক্যাশ এন্ড দেন কি কৰিম আমি হেৰু ক্যাশক হেৰু গুড কিনিবৰ কাৰণে বা সাৰ্ভিস কিনিবৰ কাৰণে আমি ইউজ কৰিব পাৰিম ঠিক আছে সো ল্যান্ড গুডস আৰু সিলভাৰ কি হয় ফৰ্ম অফ এসেট হয় বাট লিকুইড নহয় এজ কম্পেয়াৰ্ড টু ক্যাশ কম লিকুইড হয় আৰু আমি ইনস্ট্যান্টলি কনভাৰ্ট কৰিব নোৱাৰো ঠিক আছে সো অপশন নম্বৰ সি হ'ব আমাৰ কারেক্ট আনসার precious হয় যদি হ'ব লাগিছিল না precious মানে হয় কিন্তু আনসার নহব ইয়াৰ ঠিক আছে then perishable these are not perishable land gold and silver perishable নহয় নেকি শেষ হ'ব নোৱাৰে নেকি শেষ হ'ব পাৰে আমি জানো and last option কিয় নহব these cannot be instantly sold out এইটো হ'ব নোৱাৰে কাৰণ আমাক মানিৰ লগত কম্পেয়াৰ কৰি আছো ন so these are not instantly converted into goods and services ঠিক আছে so goods আৰু service যদি আমি কিনিব যাও ঠিক আছে তেনেহলে আমি land gold and silver ok direct use koribo নোৱাৰো আমি কনভাৰ্ট কৰিব লাগিব into money and then we can use that money to buy that product ঠিক আছে so answer hobo option number C
So next question কৈছে suppose এটা situation দিছে you have a goat and you need rice. Your friend has rice but he does not want goat. So কি কৈছে first sentence আমাৰ লগত suppose এটা goat আছে and I need rice. ঠিক আছে মোক rice লাগে but মোৰ লগত কি আছে goat আছে and মোৰ friendৰ লগত কি আছে rice আছে but কি হৈছে he does not want goat. So মোৰ friendৰ goat নালাগে ঠিক আছে he wants or needs fish but you do not have fish আৰু তাক কি লাগে fish লাগে কিন্তু মোৰ লগত fish নাই মোৰ লগত goat আছে ঠিক আছে এতিয়া এইটো barter system হয় আমি জানো না barter systemত কি কৰো আমি এটা commodity বেলেগ এটা commodity লগত exchange কৰো ঠিক আছে সো এইটো barter systemে হয় কিন্তু এইটো problem এটা create হৈছে না মোৰ লগত কি আছে মোৰ লগত goat আছে ঠিক আছে and মোক কি লাগে rice লাগে ঠিক আছে then মোৰ friendৰ লগত কি আছে rice আছে so he মোক দিব পাৰিছিল but he দিব নোৱাৰে কাৰণ তাক goat নালাগে ঠিক আছে তাক কি লাগে fish লাগে but মোৰ লগত fish নাই মই কি কৰিম এতিয়া ঠিক আছে so এইটো problem কেনেকৈ আমি কি বুলি কম এইটো problem ঠিক আছে lack of double coincidence of ones lack of common unit of account indivisible of commodities or lacks a store of value of goods or service ঠিক আছে so answer first চাইলো কি হয় ইয়াৰ answer হ'ব lack of double coincidence of ones এতিয়া answer হ'ব এইটো but এইটো meaning কি হয় যেতিয়া মোৰ লগত suppose এইটো situationৰ কথা কও suppose মোৰ লগত কিবা এটা বস্তু আছে and মোক কিবা এটা বস্তু লাগে but যাৰ লগত মই exchange কৰি আছো তাৰ লগত সেই বস্তুটো আছে যোনটো মোক লাগে কিন্তু মোৰ লগত যোনটো বস্তু আছে তাক সেই বস্তুটো নালাগে ঠিক আছে so এইটো situationত কি হয় এটা problem create হয় যত মোৰ লগত যি বস্তু আছে তাক নালাগে and তাৰ লগত যোনটো বস্তু আছে হ'ব পাৰে মোক লাগে কিন্তু হি দিব খোজা নাই কাৰণ মোৰ বস্তু তাক নালাগে ঠিক আছে সো এইটো প্ৰবলেম হৈছে যে ডাবল কোইন্সিডেন্স অফ ওয়ান্স মানে ওয়ান্ট বেলেগ বেলেগ হয় ঠিক আছে এজনৰ ওয়ান্ট আছে এজনক লাগে সেই বস্তু কিন্তু বেলেগ ওচৰৰ মানুহজন আছে তাক মোৰ বস্তু নালাগে সো ডাবল কোইন্সিডেন্স অফ ওয়ান্স হ'ব লাগে বাৰ্টাৰ সিস্টেমত মানে মোক যদি কিবা লাগে তাৰ লগত হ'ব লাগিব and তাক যোনটো বস্তু লাগে মোৰ লগত হ'ব লাগিব বাট এই সিচুৱেচন হেতু হোৱা নাই ঠিক আছে মোৰ লগত যোনটো আছে তাক নালাগে and তাৰ লগত যোনটো আছে মোক লাগে সো তাক নালাগে ন সেই কাৰণে হেতু প্ৰবলেম ক্ৰিয়েট হৈছে যে দুটাতে নিড নাই ঠিক আছে ওয়ান্ট নাই দুটাতে ওয়ান্ট নাই ঠিক আছে সো এইটো হ'ব আমাৰ আনসাৰ ইয়াতে সেম বস্তু ক্ৰিয়েট হৈ আছে ঠিক আছে and কি হ'ব পাৰে আৰু অপচন চাইলো lack of common unit of account সো common unit of account মানে কি হ'ল যেনেকৈ আমি unit এতিয়া unit কি হয় suppose মোৰ লগত কৈছে যে goat আছে ঠিক আছে and মোক rice লাগে so এইটো এটা commodity হয় এইটো এটা commodity হয় so medium of exchange হয় ঠিক আছে so যদি মই decide কৰিব নোৱাৰিলো হয় যে এটা goat is equal to how much of rice ঠিক আছে suppose one goat is equal to কিমান rice এইটো কিমান rice হ'ব আমাৰ unit ঠিক আছে এটো 1 kg of rice হ'ব পাৰে 2 kg of rice হ'ব পাৰে আমি মানে ডিসাইড কৰিব পাৰা নাই যে কিমান kgs of rice is equal to 1 goat ঠিক আছে বাট এইটো সিচুৱেচনত এইটো প্ৰবলেম ক্ৰিয়েট হোৱা নাই কাৰণ আমাৰ এতিয়ালৈকে আমাৰ বস্তুৱে মিলা নাই ন কি এক্সচেঞ্জ কৰিম সো এইটো সেকেন্ড স্টেপ হ'ব ন সো সেকেন্ড স্টেপলৈ আমি যোৱাই নাই সো এইটো প্ৰবলেম ইয়াতে ক্ৰিয়েট হোৱা নাই আমাৰ ফাৰ্স্ট প্ৰবলেম ক্ৰিয়েট হৈছে দেন third কি কৈছে indivisible of commodities মানে আমি commodity ক ডিভাইড কৰিব পাৰা নাই ইকুৱেলি ঠিক আছে কিবা এটা বস্তু ডাঙৰ বহুত কিবা এটা বস্তু আছে and কিবা এটা বস্তু সৰু এটা বস্তুৰ লগত আমি যদি এক্সচেঞ্জ কৰিব খুজি আছো তেনেহলে ডিভাইড আমি কৰিব পাৰা নাই তেতিয়াহলে এইটো প্ৰবলেম ক্ৰিয়েট হ'ব এই সিচুৱেচনত এইটো প্ৰবলেম ক্ৰিয়েট হোৱা নাই ঠিক আছে lacks a store of value of goods and service এইটো কি হ'ব goods or serviceৰ কি হয় store of value নাই ঠিক আছে মানে ফিউচাৰত গৈ কি হ'ব পাৰে এই ভ্যালুটো কম বা বেছি হৈ যাব পাৰে তেনেকুৱা কিবা এটা সিচুৱেচন বাট ইয়াতে আনসাৰ কি হ'ব আমাৰ lack of double coincidence of one দুয়ো ফালে ওয়ান্ট সেম নহয় আৰু ঠিক আছে সো আনসাৰ এইটো হ'ব নেক্সট কোৱেশ্চন কৈছে the first stage of development of money is so first আমি stages of money আমি ডিসকাস কৰিছিলো লাষ্ট ক্লাছত ঠিক আছে সো ইয়াতে কৈছে যে ফাৰ্স্ট স্টেজ কোনটো হয় এইটো তো মই ক'ব নালাগে আৰু সাগে সো ফাৰ্স্ট স্টেজ কোনটো হয় money barter system হয় সবসে ফার্স্টত কি আছিল barter system আছিল দেন আহিছিল animal value দেন আহিছিল paper money দেন আহিছে মানে check ঠিক আছে সো এটো হ'ব then according to an economist anything that is generally acceptable as a
medium of exchange is money, the economist was এতিয়া কোনজন ইকোনমিস্টে কৈছে যে anything that is generally acceptable as a medium of exchange is money, যিকোনো বস্তু যোনটো generally কি হ'ব acceptable হ'ব ঠিক আছে as a medium of exchange হেতু মানি হয় কোনে কৈছিল এটো স্টেটমেন্টটো ঠিক আছে ৰিকাৰ্ডো এডাম স্মিথ এলফ্ৰেড মাৰ্শ্বেল জফ্ৰি ক্ৰাউডাৰ সো কোনে কৈছিল আনসার হ'ব অপশন নম্বৰ ডি ঠিক আছে imagine you have a time machine and you travel back to the barter system era so yate ako eta situation dise je koise imagine kora suppose amar logot ki ase eta time machine ase and ami ki kolu hetu homoyle gusi golu jot barter system exist korisil thik ase how would you explain the concept of money to a person from that time aru he homar manuhok ami keneke explain korim etia jeneke money work kore no he situation to keneke ami explain korim he homar manuhok thik ase so options is again money is a glittering object that people exchange for goods and services ঠিক আছে so আমি কি কম money এটা glittering object হয় মানে এটা catchy হয় না যেনেকে বহুত attractive বস্তু এটা হয় object এটা হয় যা কি কৰে মানুহে ইউজ কৰে to buy goods or services ঠিক আছে so আমি এনেকে explain কৰিম নে money is a piece of paper with a specific value that can be used to purchase goods and services so ami option number b ki dise ami kom je money ki hoy eta piece of paper hoy thik ase eta piece of paper hoy ki hoy jar eta specific value likha thakibo tate and ami সেই বস্তু কি কৰিম use কৰিম to buy a specific goods or services thik ase then option c koise money is a form of trust between people allowing them to exchange goods and services without the need of immediate barter aru option number c koise je ki keneke explain korim suppose money ki hoy eta form of trust hoy thik ase between two people thik ase aru ki korim ami he form of trust tak ami use korim to buy a specific goods or service thik ase aru jot ki hobo without the need for immediate barter aru amak তাতে বাৰ্টাৰ কৰিব নালাগে মানে তুমি একো দিব নালাগে মোক এন্ড মই তোমাক একো দিব নালাগে ইট জাস্ট এটা ফৰ্ম অফ ট্ৰাষ্ট হয় মোৰ আৰু তোমাৰ মাজত যাৰ জৰিয়তে আমি কি কৰিম আমি কিবা এটা গুডছ বাই অৰ সেল কৰিব পাৰো ঠিক আছে এন্ড কৈছে মানি ইজ আ ম্যাজিকেল সাবস্টেন্স দ্যাট allows people to create wealth out of thin air so মানি কি হয় এটা ম্যাজিকেল বস্তু এটা হয় ম্যাজিকেল সাবস্টেন্স এটা হয় যে মানুহক কি কৰে ক্ৰিয়েট wealth মানে কভাৰ পৰা আৰু wealth create কৰি দি দিয়ে and আমি use কৰিম হেতু বস্তুক to buy a specific goods or service ঠিক আছে so most logical ঠিক আছে most logical explanation কি হ'ব আমি সেই সময়ৰ মানুহক কেনেকে বুজাম যে মানি কেনেকে work কৰে এতিয়া ঠিক আছে so আমি যদি আনসাৰ চাও আনসাৰ হ'ব অপচন নম্বৰ সি so আমি কি ক'ব পাৰো যে মানি কি হয় এটা ফৰ্ম অফ ট্ৰাষ্ট হয় দুটা মানুহৰ মাজত ঠিক আছে যি কি কৰে যাৰ ইউজ কৰি আমি কিবা এটা গুড অৰ সাৰ্ভিস আমি কিনিব পাৰো আৰু তাতে একো বাৰ্টাৰ আমি কৰিব নালাগে ঠিক আছে মানি ইজ আ ম্যাজিকেল সাবস্টেন্স এটো তো হ'ব নোৱাৰে মানি থৈ না ম্যাজিকেল সাবস্টেন্স হয় ঠিক আছে আমি এনেকে ক'ব নোৱাৰো এটো বহুত ভেগ টাইপৰ হয় ঠিক আছে এটো একো সেন্স মানে সেন্স নবনাই ঠিক আছে ইলজিক্যাল হয় এটো সো ম্যাজিকেল সাবস্টেন্স বুলি আমি ক'ব নোৱাৰো দেন money is a glittering object that people exchange for goods and services eta money eta bahut attractive bostu hoy jak ami manuhe use kore to exchange eto bujina pabo teuluke bhalke thik ase ami karon explain korai nai je keneke work kore bhalke na then eto na hobo aru eto olop hobo pare money is a piece of paper with a specific value that can be used to purchase goods and services so ami jodi ko je money is eta ki hoy piece of paper hoy thik ase jak jot ki thake ta specific value thake jar and ami ki koru he piece of paper ok use koru to purchase a good or service thik ase jodi ami teneke ko tenehole he homar manuhe piece of paper or value keneke hopare ba ami keneke eta concept ami bhalke bujabo norim piece of paper or value keneke hopare ta karon to just eta piece of paper hoy ami etia jeneke govern kore na jeneke money bostu sole jeneke hedo ami bhalke teuluke buji na pabo jodi ami eneke ko teulukok bahut foreign eta concept lagibo thik ase so eneke ami etu logical hoy but ami teulukok bujabo norim karon teuluke etialo he concept to bujai nai thik ase so ami olop bhalke teulukor language ত বুজাব লাগিব যে মানি কি এটা ফর্ম অফ ট্রাস্ট হয় ঠিক আছে তেনে কোলে আমি
আমি যদি কওঁ তেনেহ'লে তেওঁলোকে ভালকৈ বুজি পাব ঠিক আছে So next question is which one of the following is the non-legal money? So legal নহয় কোনটো money legal নহয় ঠিক আছে paper money, black money, check money, metal money. So কোনটো money legal নহয় আমি জানোই কোনটো money legal নহয় black money legal হয় জানো black money legal নহয় ঠিক আছে So answer হ'ব black money ঠিক আছে So next question dash is not a characteristic of money ইয়াতে আকৌ characteristics আহি গৈছে আকৌ money ঠিক আছে So general acceptability homogeneity liquidity easily perishable কোনটো characteristic নহয় বুলি কৈছে general acceptability আমি জানো হয় generally acceptable হ'ব লাগে ন money then homogeneity সকলো money same হয় দেখাত ঠিক আছে So homogeneity হয় এটা characteristic liquidity ও হয় আমি easily goods or service লৈ convert কৰিব পাৰো ঠিক আছে মানে easily perishable money easily perish মানে আকৌ কি হয় perish মানে শেষ হৈ যোৱা কিবা এটা বস্তু ঠিক আছে So money is easily perishable বুলি কৈছে but easily perishable হয় জানো money নহয় ঠিক আছে So this is not a characteristic of money ঠিক আছে এটো হ'ব নোৱাৰে money characteristic Then consider the following statements and choose the correct answer So statement দুটা দিছে and correct answer choose কৰিব দিছে a check is a legal tender money So check কি হয় legal tender money এটা legal tender money কি হয় legal tender money is the kind of money যোনটো কি হয় backed হৈ থাকে by something you know legal ঠিক আছে So legally backed হৈ থাকে ঠিক আছে So যদি আমি legal tender money যদি আমি কোনোবা accept কৰিবলৈ suppose refuse কৰে যদি কয় যে মই নলও এইটো money তেনেহলে against the law যাব তেওঁলোকে ঠিক আছে So তেনেকুৱা money কয় legal tender money ঠিক আছে এতিয়া যেটা কৈছে check is a legal tender money but check is not a legal tender money ঠিক আছে যদি কোনোবা ৰিফিউজ কৰে যে মই চেক তোমাৰ একচেপ্ট কৰিব নোৱাৰো তেনেহলে আমি ফোৰ্স কৰিব নোৱাৰিম বা তেওঁলোকে একো ইলিগাল বস্তু একো কৰা নাই তেওঁলোকে মানে ৰিফিউজ কৰিব পাৰে টু একচেপ্ট আ চেক ঠিক আছে এতিয়া সেকেন্ড কোৱেশ্চন এইটোৱে সিচুৱেচনত কৈছে যে an individual refuses to accept a check so এটা এজন ইন্ডিভিজুৱেলে কি কৰিব পাৰে ৰিফিউজ কৰিব পাৰে টু একচেপ্ট আ চেক এন্ড হেটো কৰিব পাৰে কাৰণ check is not a legal tender money ঠিক আছে so কি হ'ব 1 incorrect and 2 is correct so 1 is incorrect and 2 is correct ঠিক আছে next question is a 10 rupee coin is an example of এতিয়া 10 rupee coin কিহৰ example কেনেকুৱা টাইপৰ মানিৰ example হয় hot money dear money legal tender money non legal tender money এতিয়া legal tender money আমি জানো sorry non legal tender money জানো যে legally you know backed নহয় ঠিক আছে যদি accept কৰিবলৈ মানা কৰিব পাৰে তেনেকুৱা and legal money তাৰ opposite হয় ঠিক আছে তাৰ একদম opposite হয় so legally backed হৈ থাকে মানে law মানে lawয়ে কয় যে একটু accept কৰিব লাগিব ঠিক আছে so যদি কোনোবা accept নকৰে তেনেহলে he is bound to get punished ঠিক আছে so non legal tender money legal tender money and dear money এটা dear money কি হয় dear money তেনেকুৱা money হয় suppose central bank কি কৰে কেতিয়াবা money যোনটো হয় ন তেওঁলোকে interest rate টো বঢ়াই দিয়ে ঠিক আছে and যদি interest rate বঢ়াই দিয়ে তেনেহলে কি হ'ব যোনটো commercial banks আছে বা বেলেগ banks আছে তেওঁলোকে তেওঁলোকৰ পৰা কি হ'ব বেছি money borrow নকৰে ধাৰ বেছি লোন নলয় ঠিক আছে বেছি কাৰণ interest rate টো বেছি হৈ গল ন সেই কাৰণে লব নোৱাৰে ঠিক আছে then তাৰ পিছত কি হয় যোন individuals আছে আমি কাস্টমাৰ যোনবোৰ আছো আমিও কি কৰো হে পইচাটো আমি বেছিকে borrow নকৰো কাৰণ interest rate তেওঁলোকেও বঢ়াই দিয়ে ঠিক আছে so firstত কি হয় suppose central bank এ interest rate টো বঢ়াই দিয়ে then এটা কমাৰ্শিয়াল ব্যাংক বিলাক যে থাকিব তেওঁলোকেও কি কৰিব interest rate টো বঢ়াই দিব ঠিক আছে and তাৰপিছত আমি কি কৰিম আমিও কমকে পইচা borrow কৰিম এই ব্যাংকৰ পৰা কাৰণ interest rate বঢ়াই দিছে ন so আমি কি কৰিম কমকে borrow কৰিম মানি ঠিক আছে so মানি কি হৈ যায় বহুত ডিয়াৰ হৈ যায় মানুহৰ কাৰণে ঠিক আছে মানুহে বেছি borrow নকৰে নিজৰ মানি ভালকে ৰাখিব খুজে তেনেকুৱা টাইপৰ so তেই কাৰণে কয় ডিয়াৰ মানি বুলি ঠিক আছে so এইটো হয় ডিয়াৰ মানি so next কৈছে হট মানি এতিয়া হট মানি কি হয় suppose এটা কান্ট্ৰিৰ পৰা কান্ট্ৰি এটা মানুহ আছে সেই মানুহজনৰ লগত বহুত পইচা আছে ঠিক আছে এতিয়া সেই মানুহে কি কৰিব সেই পইচাটো suppose বাহিৰৰ কোনোবা যদি কান্ট্ৰি দেখি আছে যে ইন্টাৰেষ্ট ৰেট বেছি হৈ আছে সো তেও কি কৰিব নিজৰ মানিটোক ইনভেস্ট কৰিব খুজিব সেই কান্ট্ৰিত ঠিক আছে
এণ্ড ইজিলি তেওঁ কি কৰিব সোনকালে কি কৰিব ইনভেষ্ট কৰি দিব এণ্ড ইণ্টাৰেষ্ট পাব যদি বেলেগ কোনোবা যদি কাণ্ট্ৰিত তেওঁ দেখে যে সেই কাণ্ট্ৰিত যেতিয়া ইণ্টাৰেষ্টত বাঢ়ি গৈছে তেওঁ কি কৰিব সোনকালে আৰু সেইটো পইচা ওলাই আৰু সেই কাণ্ট্ৰিত ইনভেষ্ট কৰি দিব চ' মানিক কি কৰে কুইকলি কি হয় এইফালৰ পৰা সেইফাল হৈ থাকে চ' ডেটছ ৱাই ইটছ কল্ড হট মানি ঠিক আছে চ' ইয়াতে কৈছে কিন্তু 10 ৰূপী কইন কেনেকুৱা টাইপৰ মানি হয় ঠিক আছে হট মানি নহয় 10 ৰূপী কইন টেন্ডিয়ৰ মানিও নহয় ঠিক আছে চ' লিগেল টেন্ডাৰ মানি হয় কাৰণ কোনোৱে ৰিফিউজ কৰিব নোৱাৰে যে মই 10 ৰূপীৰ কইন নলওঁ বুলি কোনো ক'ব নোৱাৰে ঠিক আছে যদি কোনোবা কয় দেন হি ইজ বাউণ্ড টু গেট পানিছড ঠিক আছে চ' ইয়াৰ লগতে আমাৰ আৰু 10 কুৱেশ্যনছ শেষ হ'ল চ' আজিৰ কুৱেশ্যন অলপ ভাল আছিল ন ইণ্টাৰেষ্টিং আছিল চ' ভালকৈ পঢ়িব লাগিব ঠিক আছে চ' থেংকছ ফৰ ৱাচিং